অৱশেষত সম্ভৱ হ'ল চাৰ্চ অফ পাৰ। ব্ৰিটেইনত চাৰ্চ অফ পাৰ কৰি শাসনলৈ লেবাৰ পাৰ্টি, 14 বছৰৰ পাছত ক্ষমতাচ্যুত কনজাৰ্ভেটিভ পাৰ্টি, ভাৰতীয় মূলৰ ঋষি সুনাকৰ শোচনীয় পৰাজয়, গ্ৰেট ব্ৰিটেইনৰ হাউচ অৱ কমনছ অথবা নিম্ন সদনৰ নিৰ্বাচনত কনজাৰ্ভেটিভ দলক পৰাজিত কৰি 14 বছৰৰ মূৰত শাসনলৈ উভতিল লেবাৰ পাৰ্টি। যোৱা বৃহস্পতিবাৰে 46 নিযুত ভোটাৰে দেশখনৰ 40,000 ভোটকেন্দ্ৰত পুৱা 7 বজাৰ পৰা নিশা 10 বজালৈ ভোট প্ৰদান কৰে। শুকুৰবাৰে ঘোষণা হয় দেশখনৰ 650টা সংসদীয় সমষ্টিৰ ফলাফল। ইংলেণ্ড, স্কটলেণ্ড, ৱেলছ আৰু উত্তৰ আয়াৰলেণ্ডেৰে গঠিত গ্ৰেট ব্ৰিটেইনৰ নৱতম প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে কিয়েৰ ষ্টাৰ্মাৰে। কিয়েৰ ষ্টাৰ্মাৰ নেতৃত্বাধীন লেবাৰ পাৰ্টীয়ে 412খন আসনত জয়লাভ কৰে। শপত গ্ৰহণ কৰিয়েই 10 নং ডাউনিং ষ্ট্ৰীটৰ পৰা দেশবাসীক সম্বোধন কৰে পূৰ্বৰ আইনজীৱী আৰু এতিয়াৰ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী কিয়েৰ ষ্টাৰ্মাৰে। ষ্টাৰ্মাৰে কয় লেবাৰ পাৰ্টীৰ চৰকাৰ হ'ব সেৱাৰ চৰকাৰ। ষ্টাৰ্মাৰে ৰাষ্ট্ৰ পুনৰ নিৰ্মাণ কৰাৰ কথা উনুকিয়াই নিজৰ ভাষণত। ইফালে লেবাৰ পাৰ্টীৰ চৰকাৰত এঞ্জেলা ৰেমাৰক দিয়া হয় উপ প্ৰধানমন্ত্ৰীৰ দায়িত্ব আৰু ৰাছেল ৰিভছক দায়িত্ব দিয়া হয় দেশৰ প্ৰথম মহিলা চেঞ্চেলৰ হিচাপে। গ্ৰেট ব্ৰিটেইনৰ নিম্ন সদনত চৰকাৰ গঠন কৰিবলৈ প্ৰয়োজন 326খন আসনৰ। নিৰ্বাচনটোত অংশ লয় 98টা ৰাজনৈতিক দলে, কিন্তু ভাৰতীয় মূলৰ ঋষি সুনাক নেতৃত্বাধীন কনজাৰ্ভেটিভ পাৰ্টী কেৱল 119খন আসনতে জয়ী হয়। আনকি দক্ষিণ পশ্চিম নৰফক সমষ্টিক যোৱা 14 বছৰে প্ৰতিনিধিত্ব কৰি অহা কনজাৰ্ভেটিভ দলৰ নেত্ৰী আৰু ঋষি সুনাকৰ শাসনকালত গৃহমন্ত্ৰী হোৱা লিজ ট্ৰাছ পৰাজিত হয়। নিৰ্বাচনটোত লিবাৰেল ডেমক্ৰেটিক পাৰ্টীয়ে 71খন আৰু ৰিফৰ্ম UK দলে 4খন আসন লাভ কৰে। লেবাৰ পাৰ্টীৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি সফলতাৰ মুখ্য কাৰণ। প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰ 1, অৰ্থনীতি। অৰ্থনীতি, স্থায়ী অৰ্থনৈতিক উন্নয়ন হৈছে লেবাৰ পাৰ্টীৰ প্ৰথম মিছন। সম্পদ সৃষ্টিৰ ওপৰত গুৰুত্ব প্ৰদান কৰাৰ লগতে ব্যৱসায়ৰ সমৰ্থন আৰু শ্ৰমিকৰ সমৰ্থন কৰিব বুলি কৈছিল লেবাৰ পাৰ্টীয়ে। তদুপৰি নতুন ঔদ্যোগিক নীতি প্ৰৱৰ্তন কৰি হ্ৰস্বম্যাদী অৰ্থনৈতিক নীতিৰ অন্ত পেলোৱাৰ কথাও কৈছিল লেবাৰ পাৰ্টীয়ে। লেবাৰ পাৰ্টীয়ে 7.3 বিলিয়ন পাউণ্ডৰ মূলধনেৰে এটা ৰাষ্ট্ৰীয় সম্পদ পুঁজি স্থাপন কৰাৰ মনস্থ কৰিছে। উন্নয়ন আৰু স্বচ্ছ শক্তি বা ক্লিন এনাৰ্জিৰ বৃদ্ধি কৰিবলৈ প্ৰতি পাউণ্ড ৰাজহুৱা ধনৰ বিপৰীতে 3 পাউণ্ড ব্যক্তিগত বিনিয়োগ আকৰ্ষণ কৰাটো হ'ব এই ব্যৱস্থাৰ লক্ষ্য। দলটোৱে কয় যে চৰকাৰৰ অৰ্থনৈতিক দৃষ্টিভংগী বিত্তীয় নিয়মৰ দ্বাৰা পৰিচালিত হ'ব, য'ত সুষম বাজেটৰ প্ৰয়োজন হ'ব, দৈনন্দিন খৰচ ৰাজহৰ দ্বাৰা পূৰণ কৰা হ'ব আৰু পূৰ্বানুমান অনুসৰি চৰকাৰৰ 5ম বৰ্ষত অৰ্থনীতিৰ অংশ হিচাপে ঋণ হ্ৰাস পাব। প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰ 2, কৰ। লেবাৰ পাৰ্টীয়ে শ্ৰমিক শ্ৰেণীৰ লোকৰ কৰ বৃদ্ধি নকৰাৰ প্ৰতিশ্ৰুতি দিছে। মৌলিক, উৎসৱা অতিৰিক্ত আয়কৰ, ৰাষ্ট্ৰীয় বীমা আৰু ভেটৰ হাৰ বৃদ্ধি নকৰাকৈ এই লক্ষ্য সাধনৰ চেষ্টা কৰিব। ইয়াৰ দ্বাৰা বৰ্তমানৰ 25% নিগম কৰৰ সীমা অতিক্ৰম নোহোৱাকৈ থাকিব। তদুপৰি ব্ৰিটেইনত বাস কৰা কিছুমান তথাকথিত প্ৰৱাসী ধনী লোকে কৰ পৰিশোধ নকৰাৰ সুবিধা থকা সুৰুঙাসমূহো বন্ধ কৰাৰ প্ৰতিশ্ৰুতি দিয়ে দলটোৱে। প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰ 3, স্বাস্থ্য আৰু সামাজিক যত্ন। প্ৰতি সপ্তাহত 40,000 নতুন নিযুক্তিৰ সংযোজন কৰি ৰাষ্ট্ৰীয় স্বাস্থ্যসেৱাত মানুহৰ অপেক্ষাৰ সময় অৰ্থাৎ ৱেইটিং টাইম কমাবলৈ লেবাৰ পাৰ্টীয়ে পৰিকল্পনা কৰে। ইয়াৰ উপৰিও ডায়েগনষ্টিক কেঞ্চাৰ স্কেনাৰৰ সংখ্যাও দুগুণ বৃদ্ধি কৰিব। লেবাৰ পাৰ্টীয়ে আৰু হাজাৰ হাজাৰ প্ৰশিক্ষকক প্ৰশিক্ষণ দিয়াৰ পৰিকল্পনা কৰিছে। তাৰ ফলত যিসকলে বিচাৰে তেওঁলোক সকলোৰে বাবে এপইণ্টমেণ্ট নিশ্চিত হ'ব। ইয়াৰ উপৰিও 3-5 বছৰীয়া শিশুৰ বাবে চৰকাৰৰ তত্ত্বাৱধানত টুথব্ৰাছ আঁচনি প্ৰৱৰ্তন কৰা হ'ব। দন্ত চিকিৎসাৰ ক্ষেত্ৰত জৰুৰীভাৱে 7 লাখ নিযুক্তি প্ৰদান কৰাৰ লগতে আটাইতকৈ প্ৰয়োজনীয় অঞ্চলসমূহত নতুন দন্ত চিকিৎসকক নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে লেবাৰ পাৰ্টীয়ে। প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰ 4, প্ৰব্ৰজনৰ নীতি। লেবাৰ পাৰ্টীয়ে প্ৰব্ৰজন হ্ৰাস কৰাৰ প্ৰতিশ্ৰুতি দিয়ে। ব্ৰিটেইনৰ পইণ্ট ভিত্তিক প্ৰব্ৰজন ব্যৱস্থাৰ সংস্কাৰ সাধন কৰিব বিচাৰিছে লেবাৰ পাৰ্টীয়ে। তদুপৰি ভিছাৰ ওপৰত নিষেধাজ্ঞা আনি আৰু শ্ৰমিকৰ নাটনি হোৱা খণ্ডত ঘৰুৱা শ্ৰমিকক প্ৰশিক্ষণ দি এই প্ৰব্ৰজন ৰোধৰ চেষ্টা চলাব লেবাৰ পাৰ্টীয়ে। অবৈধ প্ৰব্ৰজন সন্দৰ্ভত পূৰ্বৰ কনজাৰ্ভেটিভ চৰকাৰে শৰণাৰ্থীক ৰাৱাণ্ডালৈ বিতাড়িত কৰাৰ নীতি বাতিল কৰিব লেবাৰ পাৰ্টীৰ চৰকাৰে। লগতে মানুহ সৰবৰাহকাৰী গেং বন্ধ কৰা আৰু সীমান্তৰ নিৰাপত্তা বৃদ্ধি কৰাত গুৰুত্ব দিব লেবাৰ পাৰ্টীয়ে। প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰ 5, শিক্ষা। লেবাৰ পাৰ্টীয়ে মূল বিষয়সমূহত 6,500 নতুন শিক্ষকক নিযুক্তি দিয়াৰ পৰিকল্পনা কৰিছে।
লগতে চৰকাৰখনে প্ৰতিখন প্ৰাথমিক বিদ্যালয়ত বিনামূলীয়াকৈ ব্ৰেকফাষ্ট ক্লাবৰ বাবে ধন আবণ্টন কৰিব। চৰকাৰী বিদ্যালয়ত অধিক বিনিয়োগ কৰিবৰ বাবে ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহৰ বাবে চৰকাৰী কৰ ৰেহাইৰ অন্ত পেলোৱাৰ প্ৰতিশ্ৰুতি দিছে লেবাৰ পাৰ্টীয়ে। প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰ ছয়, সাংবিধানিক সংস্কাৰ। লেবাৰ পাৰ্টীয়ে ভোটদানৰ বয়স 18 বছৰৰ পৰা 16 বছৰলৈ হ্ৰাস কৰাৰ প্ৰতিশ্ৰুতি দিছে। সংসদৰ উচ্চ সদন অথবা হাউচ অৱ লৰ্ডছতো বংশানুক্ৰমিক স্থান আৰু ভোটদানৰ অধিকাৰ আঁতৰাই অৱসৰৰ বাধ্যতামূলক বয়স প্ৰৱৰ্তন কৰিব নতুন চৰকাৰে। ইয়াৰ উপৰিও অৱশেষত হাউচ অৱ লৰ্ডছৰ ঠাইত বিকল্প হিচাপে দ্বিতীয় চেম্বাৰ স্থাপন কৰাৰ প্ৰতিশ্ৰুতি দিছে, যিটো গ্ৰেট ব্ৰিটেইনৰ অঞ্চল আৰু দেশসমূহৰ অধিক প্ৰতিনিধিত্বমূলক হ'ব। সফল নহ'ল ঋষি সুনাকৰ ৰণনীতি। যোৱা 21 মাহে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হিচাপে শাসনভাৰ দখল কৰি আছিল ঋষি সুনাকে। ঋষি সুনাক এগৰাকী ভাৰতীয় মূলৰ ব্যক্তি আৰু হিন্দু ধৰ্মত বিশ্বাসী। বিধ্বস্ত অৰ্থনৈতিক পৰিস্থিতি, দৈনন্দিন জীৱনৰ প্ৰতিটো কামতে ব্যয় বৃদ্ধি, প্ৰব্ৰজনৰ সমস্যা, ইজৰাইল পেলেষ্টাইন তথা ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ ফলত গৰম হৈ আছিল ব্ৰিটেইনৰ ৰাজনৈতিক বতাহ। প্ৰাক্তন প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ ওপৰত আছিল যথেষ্ট চাপ, বিশেষকৈ হেৰুৱা অৰ্থনীতি উভতাই আনিবলৈ অপাৰগ হৈছিল ঋষি সুনাক। এনেবোৰ কাৰণেই নিৰ্বাচনত ব্যাপক প্ৰভাৱ পেলায়। গতিকে ঋষি সুনাকে কাৰ্যকালৰ ছমাহ সময় বাকী থাকোঁতেই যোৱা 12 মে'ত আগতীয়া নিৰ্বাচনৰ কথা ঘোষণা কৰিছিল। বিৰোধী প্ৰস্তুত হোৱাৰ আগেয়ে সুকলমে নিৰ্বাচন জয়ৰ পৰিকল্পনা কৰিছিল সুনাকে, কিন্তু সুনাকৰ বাজিমাত কৰা নহ'ল। এক নিযুত হিন্দু ভোটাৰ আৰু 14টা হিন্দু সংগঠনৰ উমৈহতীয়া সমৰ্থনেও ৰক্ষা কৰিব নোৱাৰিলে সুনাকৰ শোচনীয় পৰাজয়। নতুন চৰকাৰে ভাৰতৰ লগত বৃদ্ধি কৰিব দ্বিপাক্ষিক সম্পৰ্ক। ব্ৰিটেইনৰ লেবাৰ পাৰ্টীৰ লগত আছে ভাৰতৰ এক ঐতিহাসিক সম্পৰ্ক। লেবাৰ পাৰ্টীৰ শাসনকালতে ভাৰতে লাভ কৰিছিল স্বাধীনতাৰ সোৱাদ, গতিকে লেবাৰ পাৰ্টীৰ বিজয়ে ভাৰতৰ বাবে কঢ়িয়াই আনিছে আশাৰ বতৰা। চৰকাৰ গঠন কৰিয়েই নতুন প্ৰধানমন্ত্ৰী কিয়েৰ ষ্টাৰ্মাৰেও এই কথাত মোহৰ লগাইছে। কিন্তু ভাৰতৰ লগত দ্বিপাক্ষিক সম্পৰ্ক গ্ৰহণ কৰিবলৈ ইচ্ছুক, ভাৰতৰ লগত মুক্ত বাণিজ্যৰ চুক্তি সম্পাদন কৰিবলৈ ইচ্ছুক। শিক্ষা, কৌশলগত সম্পৰ্ক, ষ্ট্ৰেটেজিক ৰিলেশ্যনশ্বিপ, প্ৰযুক্তি আৰু নিৰাপত্তা আদি নতুন নতুন ক্ষেত্ৰত ভাৰতৰে সম্পৰ্ক বৃদ্ধিৰ ইচ্ছা প্ৰকাশ কৰে ষ্টাৰ্মাৰে। এতিয়া পৰৱৰ্তী সময়ত ভাৰত আৰু ব্ৰিটেইনৰ সম্পৰ্ক কোন দিশে গতি কৰে সেয়াও হ'ব এক লক্ষণীয় বিষয়। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।